খবৰটো ঠিকে আছে মোৰ ইমান বেছি ভাল নহয় মই জেলৰ পৰা আহিছোঁ বেছি ভাল নহয় মই ভিডিঅ' দি আছোঁ অলপ বিতৰ্ক চলি আছে আচলতে মানুহে বস্তু এটা উল্টা পুল্টা বুজি আছে মই তাৰ ধৰণৰ মানুহ নহয় এদিন জল পটপট ওলাই যাব আচল ৰহস্যটো মই ক'লেও বিশ্বাস নকৰিব কালি 2 কোটি তলত লিখিব তো ইনশাআল্লাহ মই যদি সচ্চা থাকোঁ ভাল থাকোঁ নিশ্চয় সঁচা কথাটো সত্যৰ কথাই ভাল কথাটো এদিন ওলাই যাব তো পথত থাকিলে ইনশাআল্লাহ জয়টো হ'ব নিশ্চয় বেচাৰা কোটি কোটি টকাৰ দোকান থৈ মানে খাবলৈ মই নহয় তুমি মোক মানে খোৱাটো তুমি খোৱাটো লাগে ন খোৱাই জীৱনৰ আন এটা নাম হ'ল খোৱা কোনোবাই খাবলৈ বাচি আছে কোনোবাই খাই বাচি আছে ইমান এটা মানুহে কয় যে পেটত বোলে চুহা দৌৰি নাই তুমি যে মানে এনেকুৱা মাৰি না এইটো তুমি ইনট্ৰট মাৰি দিবা এই চুহা দৌৰি টকাটো নাই মোৰ দৌৰা নাই মানুহৰ লগত বোলে বহিলে ডাঙৰ মানুহ হয় তো বহি আছে আল্লাহ দিলে লাগিলে মোৰ সাৰ্টিফিকেট পোৱাৰ কাৰণে এটা মৰম থাকি গ'ল ন যিকিনো ফেইল কৰা নাই ভাই পাছহে কৰিছো নকল মাৰিছে চাগে নকল আছে guys assalamualaikum welcome back to my channel guys আজি আমাৰ ঘৰত আপোনালোকে কোন দেখাব পাৰিছে তো প্ৰথমতে কো আমাৰ ঘৰত মানে আমাৰ দাদা আব্দুল মন্নান লস্কৰ ডাৱৰী আপোনালোকে নিশ্চয় চিনি পায় আমাৰ দেৱস্থান জুনিয়ৰ কলেজৰ প্ৰিন্সিপাল তো আজি তেওঁলোকৰ ঘৰত মানে সিন্নিৰ আয়োজন কৰা হৈছে তো এই সিন্নিৰ আয়োজনত মানে আমন্ত্ৰিত অতিথি হিচাপে কোন আহিছে আপোনালোকে দেখাব পাৰিছে ইফালে আপোনালোকে দেখাব পাৰিছে যে নীলবাগান ল'ৰা জাভেদ ভাই তো আৰু ইফালে আমাৰ আনবক্সিং ইণ্ডিয়াৰ আমার ইমরান ভাই আর ইফালে আপনাকে দেখা পাচ্ছে যে হঠাৎ বার্তার মিনাজুল ভাই আর ইফালে আছে আমার আইকে ব্লগর কমরুল ভাই আর ইফালে আছে আমার যমুনা আইনের আমির ভাই আর নিউজ এইটার এমরাজুল ভাই এতিয়া মই আপোনালোকৰ সন্মুখত তেওঁলোকৰ খবৰ জানিম আপোনালোকে চাওক আচৰিত নহ'ব মোৰ লগত দেখি বহুত দিনৰ পৰা তেওঁলোকক মিট কৰিবলৈ কাৰণে তেওঁলোকৰ লগত বহুত মানে আশা আছিলে তো আজি ফাইনেলি তেখেত আমাৰ ঘৰত আহিছে তো কি খবৰ ৰাজ ভাই খবৰ পুৰা ভাল আজিতো ৰচিদ দাদাই ইনভাইট কৰিলে তেওঁলোকৰ ঘৰত কিবা চিন্নিৰ আয়োজন কৰা হৈছে তো সোহাইল নতুনকৈ হোৱা এডভোকেট তো সোহাইলেও ইনভাইট কৰিলে তো তেওঁলোকৰ ইনভাইট ৰক্ষা কৰি মই আৰু ইমৰান দা আমি ৰাতিপুৱা ওলাই খানা হৈ গ'ল নে বাকী নাই খানা ৱেইট কৰি আছোঁ মানে হ'ব আৰু এই অলপ আগতে আহিছে তেওঁলোকে মানে অলপ পিছত খানাটো হ'ব আৰু মানে অতিথিসকল আহি আছে তো চবৰ একেলগে খানাটো একেলগে হ'ব আৰু ইফালে আপেল চাপেল বহুত কিবা কিবি খালোঁ আৰু ইফালে আছে আমাৰ আনবক্সিং ইণ্ডিয়াৰ ইমৰান ভাই খবৰ ভাল আপোনাৰ মোৰতো ভাল আজি নীলবাগানৰ পৰা আমি দেৱস্থানলৈ আহিলোঁ মানে ৰচিদ ভাইয়ে আৰু সোহাইলে ফোন কৰিছে দাৱতটো দিছে তেখেতসকলৰ আমন্ত্ৰণ ৰক্ষা কৰি ইয়াত আহিলোঁ মানে বহু দূৰৰ পৰা আহিলোঁ ন মানে মোৰ প্ৰাউড ফিল লাগি আছে যে দাদাসকল আমাৰ ঘৰত আহিছে মানে বহুত ভাল লাগিছে আৰু কি ক'ম ভাই তেনেকুৱা নহয় ভাই আমিতো আহিয়ে থাকোঁ আচলতে কি সময় পোৱা নাযায় আমি ইমান সময় নাপাওঁ মানে ছানডে অলপ সময় পাওঁ আৰু বাকী গোটেই সপ্তাহ কাম থাকে তো কামৰ কাৰণে আহিব নোৱাৰোঁ অকল আমি ইউটিউব ফেচবুক অকল নকৰোঁ ন বেলেগ কামো কৰোঁ সেইকাৰণে মানে সময় দিবলগীয়া হয় তো সময় পালে কেতিয়াবা এইফালে সদায় আহিয়ে থাকোঁ আৰু ইমান তোমাকো লগ পাই ভাল লাগিল আজি আৰু ইমান বিজিৰ মাজতে দাদাসকল আমাৰ ঘৰত আহিছে মানে বহুত ভাল লাগি আছে কি ক'ম আমাৰ কমৰুল ভাই একেবাৰে তো কমৰুল ভাই কি খবৰটো ঠিকে আছে মোৰ ইমান বেছি ভাল নহয় মই জেলৰ পৰা আহিছোঁ বেছি ভাল নহয় আজি দাদাৰ লগত মিলি মানে বহুত ভাল লাগি আছে মানে কি ক'ম আজি মানে চবক একেলগে মিট কৰিব পাৰিছোঁ এইটো আৰু বহুত আগৰ পৰা মানে মই ঘূৰি আছোঁ তেওঁলোকৰ কাৰণে মিট কৰিবলৈ কিন্তু এনেকুৱা নাপাওঁ আৰু তো আজি আমাৰ ঘৰত আহিছে তো দাদা ইয়াতে আহি কেনেকুৱা লাগিছে ভাল লাগিছে কিন্তু মোৰ সময় বেয়া চলি আছে আৰু বহুত মানুহে হয়তো মোৰ এই চেহেৰাটো দেখাৰ পিছত বেয়া কমেণ্ট কৰে নাই ভাল লাগিছে আচলতে এটা ভাল প্ৰগ্ৰাম পাতিছে সেই প্ৰগ্ৰামত আহি ভাল লাগিছে তোমাকো লগ পাইছে আৰু তোমাৰ শুভাকাংক্ষীসকলক মই ৰিকুৱেষ্ট কৰিম লোকেল ল'ৰা হিচাপে আমাৰ পেজটো ভালদৰে ছাবস্ক্ৰাইব কৰিব লাগে ভিডিঅ'বোৰ চাব লাগে আৰু আমাৰ এই নৱপ্ৰজন্মক আগুৱাই লৈ যাব লাগে মোৰ চেনেলটোৰ নাম হৈছে এজ এ ব্লগক আপোনালোকে লাইক কৰিব ফ'ল' কৰিব আৰু ইনশাল্লাহ আমি সকলোৱে এজ এ ব্লগ চাম ভাল কণ্টেণ্ট বনাব সমাজৰ ৰাইজৰ ময়ো মানে আপোনালোকৰ ভিডিঅ' দেখি মানে বহুত ভাল লাগে সদায় চাই থাকোঁ আৰু এইকেইদিনৰ পৰা মানে অলপ ভিডিঅ' কমকৈ পাই আছোঁ মানে কিয় না মই ভিডিঅ' দি আছোঁ অলপ বিতৰ্ক চলি আছে আচলতে মানুহে বস্তু এটা উল্টা পুল্টা বুজি আছে মই তাৰ ধৰণৰ মানুহ নহয় এদিন জল পটপট ওলাই যাব আচল ৰহস্যটো অলপ যিহেতু আইনৰ আওতাত চলি আছে বস্তুটো লাষ্টত বাৰ ওলাব আৰু মই আইকে ব্লগৰ ক'ম বোলে
কেতিয়াও মানুহৰ লগত মানে আমি জানোতে যে আমাৰ কমৰুল ভাই কেনেকুৱা মই ক'লেও বিশ্বাস নকৰিব কালি 2 কোটি তলত লিখিব তো ইনশাল্লাহ মই যদি সচ্চা থাকোঁ ভাল থাকোঁ নিশ্চয় সঁচা কথাটো সত্যৰ সদায় জয় ভাল কথাটো এদিন ওলাই যাব আৰু যিমান মানুহে চিঞৰি আছে যিমান মানুহে মতলব 14-15টা ফেচবুকত লিখি কৰে ভিডিঅ' চিডিঅ' বনাই আছে মোৰ বদনাম কৰি আছে সেইবিলাক ইনশাল্লাহ এদিন মুচি যাব আৰু পুলিচৰ তদন্তত কি ওলাইছে চব মই কম ডিটেইলবিলাক আপোনালোকক ডিটেইলছবিলাক কম কি হৈছিল কি নাই কমৰুল তেতিয়া মানুহে ভাবিব মই সচ্চা আছিলোঁ সচ্চা থাকিম ইনশাল্লাহ আল্লাহ লগত থাকিব মই সত্য পথত আছোঁ সত্য পথত থাকিলে ইনশাল্লাহ জয়টো হ'ব নিশ্চয় আচলতে কোৰ্টৰ আওতাত চলি আছে এইবোৰ কথা ক'ব নালাগে কোৰ্টৰ ৰায়ৰ আগত সেইটো কাৰণে মই গালি খাই আছোঁ আৰু যেতিয়া ফাইনেল হ'ব তেতিয়া কম ইনশাল্লাহ আৰু আপোনালোকে দোৱা কৰিব কমৰুল ভাইৰ কাৰণে যাতে আমাক আকৌ আগৰ দৰে ভাল ভাল ভিডিঅ' দিব পাৰে আমাৰ হঠাৎ বাৰ্তাৰ মিনহাজুল ভাই তো আপোনাৰ খবৰ ভাল চেনি খাব আহিছোঁ খুব ভালকৈ খালোঁ আৰু মই আহি দেখিছোঁ যে দাদা ইয়াতে মানে বহুত মেহনত কৰি আছে মানে চবক এখন মোৰ নিজৰ ঘৰ আৰু যিজন অধ্যক্ষ তৎপৰতাত মই হায়াৰ ছেকেণ্ডাৰী পাছ কৰিছোঁ উচ্চতৰ মাধ্যমিক শিক্ষা পাছ কৰিছোঁ সেইখন কলেজৰ অধ্যক্ষ আব্দুল মন্নান লস্কৰ তেখেত মোৰ মোমা হয় আৰু তেখেতৰ ঘৰত মই আজি আমন্ত্ৰণ পাই বহুত ভাল লাগিছে বিভিন্ন অনুষ্ঠানত তেওঁৰ ঘৰত মই আহোঁ আজি আহি বহুত ভাল আৰু লগতে জাভেদ ভাই কিবা কৈ আছে কি কৈছিল আপুনি থাৰ্ড ডিভিজনত যিখন কলেজৰ পৰা পাছ কৰিছিলোঁ একদম ভুৱা অভিযোগ থাৰ্ড ডিভিজন নহয় গ্ৰেছ মাৰ্ক 10 মাৰ্ক গ্ৰেছ পাই পাছ কৰিছিলে তো গাইজ আপোনালোকে এইবিলাক কথাত মাইণ্ড নকৰিব কাৰণ আপোনালোকে নিশ্চয় জানে যে ইউটিউবাৰসকল মানে একলগ হোৱাৰ পিছত এনেকুৱা ধেমালি কৰে এনজয় কৰে ফূৰ্তি কৰে তো এইবিলাক ধেমালিতে কৈ আছে আপোনালোকে বিলকুল মাইণ্ড নকৰিব আৰু আপোনালোকেতো নিশ্চয় জানেই যে আমাৰ মিনহাজুল ভাইয়ে হায়াৰ ছেকেণ্ডেৰীত ফাৰ্ষ্ট ডিভিজন পাইছিলে এনেকুৱা কোনো থাৰ্ড ডিভিজন নহয় এইবিলাক এনে ধেমালিতে কৈ আছে আৰু এতিয়া তেওঁলোকে কি কয় আপোনালোকে শুনি থাকক আৰু এনজয় কৰক সেইকাৰণে একদম মিছা কোনো ধৰণৰ অভিযোগ দিয়া হৈছে মোৰ তেনেকুৱা কোনো ৰেকৰ্ড নাই লাগিলে মোৰ চাৰ্টিফিকেট পোৱাৰ কাৰণে এটা মৰম থাকি গ'ল ন যিকিনো ফেইল কৰা নাই ভাই পাছহে কৰিছোঁ নকল মাৰিছে চাগে নকল আছে মানে গাইজ আপোনালোকে আমাৰ মানে কথাত মাইণ্ড নকৰিব আমাৰ এইবিলাক কথাত মাইণ্ড নকৰিব কাৰণ আজি চব একেলগ হৈছোঁ তো বহুত ভাল লাগিছে ধেমালিৰ মাজতে মানে এইবিলাক কথা আছে তো বেয়া নাপাব আপোনালোকে আৰু ইফালে আমাৰ আমিৰ ভাই দেখোন একো নহয় আপোনাৰ খবৰ নাই মই ইমৰান ভাইৰ লগত বহি আছোঁ ডাঙৰ মানুহৰ লগত বোলে বহিলে ডাঙৰ মানুহ হয় তো বহি আছোঁ আল্লাহ দিলে আৰু খবৰ আলহামদুলিল্লাহ খুব ভাল ৰচিদ ভাই আমাৰ বন্ধু হয় বহুত আগৰে বন্ধু হয় আৰু তেওঁ যেতিয়া মোক দাৱত চাৱত দিয়া নাই মই শুনিছোঁ ৰচিদ ভাই ইয়াত মানে খোৱা হ'ব মই গুচি আহিলোঁ এইটোতো ভাল লাগে ইয়াতে চব আহিছে মানে বহুত ভাল লাগিছে তো আৰু এতিয়ালৈকে মানে মেইন খানাটো হোৱা নাই তেওঁলোকে আৰু কেইজনৰ কাৰণে ৱেইট কৰি আছে বেচাৰা কোটি কোটি টকাৰ দোকান থৈ মানে খাবলৈ মই নহয় তুমি মোক মানে খোৱাটো মেইন খোৱাটো মেইন এইটো খোৱাটো মেইন লাগে ন খোৱাই জীৱনৰ আন এটা নাম হ'ল খোৱা কোনোবাই খাবলৈ বাচি আছে কোনোবাই খাই বাচি আছে ইমৰান দা মানে কয় যে পেটত বোলে চুহা দৌৰি আছে তুমি যে মানে এনেকুৱা মাৰি আছে এইটো তুমি ইনট্ৰট মাৰি দিবা এই চুহা দৌৰি থকাটো চুহা দৌৰি আছে নাই মোৰ দৌৰা নাই আহিলো খাব লাগে ফুৰিবলৈ আহিলো আচলতে খোৱাটো নীলবাগানো আছে মোৰ ঘৰতো আছে মানে বাট ইনভাইটটো ৰক্ষা কৰিবৰ কাৰণে মানে সোহাইলৰ লগত আৰু ৰচিদৰ লগত বহুত আগৰ পৰা সম্পৰ্ক তেখেতসকলৰ লগত চ' বন্ধু আৰু খাস কৰি মানে চিন্নি থাকিব লাগে চিন্নি সেই কিন্তু খাবলৈ আহিছে মই সঁচা মই ভাই খাবলৈ আহিছোঁ কি কোন এনেকুৱা মানুহ আছে যোন খাবলৈ অহা নাই তুমি এনেকুৱা এজন মানুহক সকলোকে গৈ সোধা এনেকুৱা এজন মানুহ নাই যে খাবলৈ অহা নাই এইটো চাবলৈ আহিছে এনেকুৱা আছে নাই বেয়াবু খাবলৈ মিনাজৰ কথাটো বেলেগ সেইটো অলপ পিছৰ কথা তোমাৰ চশমাখন খোলা নাই বেয়া লাগিছে মোৰ নেকি মই এতিয়া মানে কি হ'ল অলৰাইট গাইজ ফাইনেলি তো আমাৰ খোৱা চব শেষ তো এতিয়া কমলৈ কেনেকুৱা লাগিছে আজি বহুত ভাল লাগিছে মই প্ৰথমে ৰচিদ ভাইক ধন্যবাদ দিম যে এনেকুৱা এটা প্ৰগ্ৰামক আমাৰ নিচিনা সৰু মানুহক দাৱত দিয়া আপুনি সৰু নহয় ভাই যথেষ্ট ভাল লাগিছে আপুনি অসম বিখ্যাত মানুহ আপুনি সৰু গ'লে হ'ব নেকি ভাই বহুত ভাল লাগিছে আৰু
আপোনালোক সকলোৱে ৰচিদ ভাইৰ যিটো মকচদৰ কাৰণে এই চিন্নিটো কৰিছে চবে দোৱা কৰিব আমিও নিশ্চয় দিলৰ পৰা দোৱা কৰিছোঁ যাতে তেওঁৰ মকচদটো পূৰা হয় আল্লাহ কবুল কৰে তো অল ৰাইট গাইজ এতিয়া তেওঁলোকক বিদায় দি আছোঁ কাৰণ তেওঁলোকৰ সময় বৰ কম আৰু তেখেতসকল মানে বহুত দূৰৰ পৰা আহিছে এইটো মানে বহুত ভাল লাগিছে বহুত দূৰৰ পৰা তেওঁলোক আহিছে তো এতিয়া যাব লাগে তো এতিয়া তেওঁলোকক বিদায় দি দিছোঁ আৰু তো অল ৰাইট গাইজ আপোনালোকে নিশ্চয় মোৰ ভিডিঅ'টো সম্পূৰ্ণ চাইছে আৰু গাইজ আজি মানে মোৰ বহুত ডাঙৰ এটা সপোন পূৰণ হৈছে বহুত ডাঙৰ এটা মোৰ আশা আছিলে যে চব ইউটিউবাৰসকলৰ লগত এদিন এনেকুৱা ভিডিঅ' বনাম মানে বহুত ডাঙৰ এটা আশা আছিলে তো এই আশাটো আজি পূৰ্ণ হৈছে আৰু এটা মানে আশা আছে যে ডিম্পুদাৰ লগত এদিন মোৰ ভিডিঅ' বনোৱাৰ আশা আছে তো ইনশাআল্লাহ সেই আশাটো পূৰণ হ'ব আৰু আজিৰতো বহুত ডাঙৰ এটা আশা পূৰণ হৈছে বহুত ভাল লাগিছে আৰু গাইজ আপোনালোকে মানে আজিৰ ভিডিঅ'টোত মানে যিটো কথা বতৰা হৈছে আপোনালোকে বিলকুল মান্য নকৰিব কাৰণ এইবিলাকতো আপোনালোকে জানে যে সব ফ্ৰেণ্ডছ একেলগ হ'লে বা সব ইউটিউবাৰসকল একেলগ হ'লে মানে কিবা কিবি কৈ দিয়ে আৰু ফূৰ্তিত চবতো ধেমালিতে কয় এইবিলাক বহুত ভাল লাগিছে আপোনালোকে বিলকুল মান্য নকৰিব তো আৰু যদি আজিৰ ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু আপুনি যদি মানে আজিৰ যিমান ইউটিউবাৰসকল আহিছে তেওঁলোকৰ যদি মানে এজনৰো মানে ফলোৱাৰ্ছ বা ছাবস্ক্ৰাইবাৰ হৈ থাকে তেনেহ'লে আজিৰ ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু আপুনি যদি মোৰ চেনেলত নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তো আজিৰ ভিডিঅ'টো এইখিনি আছিল আৰু দেখা হ'ব নেক্সট ব্লগত তো বাই বাই